আজি মই উপস্থিত আছো মৰিয়নীৰ অসম নগালেণ্ড সীমান্তৱৰ্তী এখন বিদ্যালয়ত। এখন ব্যক্তিক্ৰম বিদ্যালয় বৰ্তমান মই আপোনালোকক দেখুৱাব বিচাৰিছোঁ, যিখন বিদ্যালয় চৌহদকে ধৰি ইয়াৰ যি পৰিৱেশটো আপুনি দেখিলে আচলতে আচৰিত লাগিব যে চৰকাৰী বিদ্যালয় এখনৰ যি পদক্ষেপক আচলতে আমি শলাগিবলগীয়া পৰিৱেশ বৰ্তমান দেখিবলৈ পাইছোঁ। মই এই পৰিৱেশটো প্ৰথমতে দেখুৱাই লৈছোঁ। এইসকল ছাত্ৰ ছাত্ৰী দেখিছে, যিসকল ছাত্ৰ ছাত্ৰীয়ে মূৰত জাপি লৈ যিহেতু তেওঁলোকে পঢ়ি আছে বৰ্তমান, অধ্যয়ন কৰাত বৰ্তমান ব্যস্ত হৈ আছে, এই পৰিৱেশটো বৰ্তমান মই প্ৰথমতে দেখুৱাইছোঁ। চাওক কিদৰে এই ছাত্ৰ ছাত্ৰীসকলে মুকলি বিৰিখৰ তলত এনেদৰে, মুকলি আকাশৰ তলত এনেদৰে মূৰত জাপি লৈ এনেদৰে পঢ়াত ব্যস্ত হৈ পৰিছে। এটা ভাল লগা পৰিৱেশ, অধ্যয়ন পিয়াসু লোকৰ কাৰণে আচলতে এক সুন্দৰ পৰিৱেশ, যি আচলতে কৈ থকা হয় যে ছাত্ৰ সমাজ বৰ্তমান গ্ৰন্থৰ প্ৰতি অনীহা প্ৰকাশ কৰিছে। কিন্তু এনে সময়তে জংঘল ব্লক বিদ্যালয় এই পৰিৱেশটো আমি দেখুৱাইছোঁ আৰু এনেদৰে ছাত্ৰ ছাত্ৰীৰ লগতে শিক্ষক শিক্ষকো এনেদৰে ব্যস্ত হৈ থকা দেখিবলৈ পোৱা গৈছে। যি মুকলি গ্ৰন্থাগাৰ, এই বিদ্যালয়খনত মুকলি এক গ্ৰন্থাগাৰ বৰ্তমান স্থাপন কৰা হৈছে আৰু তাৰ গ্ৰন্থ বৰ্তমান অধ্যয়ন কৰাত এইসকল ছাত্ৰ ছাত্ৰী বৰ্তমান ব্যস্ত হৈ থকা দেখিবলৈ পোৱা গৈছে। প্ৰথমতে মই শিক্ষক আছে শিক্ষকৰ কাষলৈ যাম, এই চিন্তাটো কেনেকৈ মনলৈ আহিলে যে মুকলি আকাশৰ তলত, বিৰিখৰ তলত আচলতে এনেদৰে আপোনালোকে গ্ৰন্থ মুকলি গ্ৰন্থাগাৰ আচলতে স্থাপন কৰি ছাত্ৰ ছাত্ৰীক অধ্যয়নৰ প্ৰতি আচলতে হাবিয়াস কৰাৰ প্ৰচেষ্টা কৰিছে? হয়, গুণোৎসৱৰ পাছদিনাখন আচলতে শনিবাৰ আছিলে আৰু আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকলক বেলেগ স্কুললৈ গুণোৎসৱৰ কাৰণে লৈ গ'ল। আমি দুজন শিক্ষক আছিলোঁ আৰু তেতিয়া আমি শনিবাৰ আচৰা আৰম্ভ কৰিছিলোঁ এই স্থানতে। শনিবাৰ আচৰা আৰম্ভ কৰি থাকোঁতে নাচ গান চলি আছে, কিন্তু অনন্ত বৰা নামৰ ল'ৰা এটাই তেওঁ গোটেই সময়ছোৱাত মানে এখন কিতাপ বেঞ্চত বহি এখন কিতাপ পঢ়ি শেষ কৰিলে। তেতিয়াই আমি দুইজন শিক্ষকে কথা পাতি মনে মনে কল্পনা কৰিলোঁ, ইয়াতে যদি প্ৰাকৃতিকভাৱে এওঁলোকক বাঁহৰ বেঞ্চ বনাই দি বিৰিখৰ তলত যদি আমি পঢ়িবলৈ দিওঁ তেতিয়াহ'লে এওঁলোক নিশ্চয় উপকৃত হ'ব। এইকাৰণে বুলি ভাবিলোঁ, যিহেতু আমাৰ বিদ্যালয়তো আমাৰ হাজাৰৰ ওপৰত কিতাপ আছে, আমাৰ 1 জানুৱাৰী দিনাখন যি গ্ৰন্থ ভিক্ষা অনুষ্ঠান আৰম্ভ কৰোঁ, কিন্তু সেই কিতাপখিনি আনিবলৈ যাওঁতে এওঁলোকৰ বিভিন্ন ধৰণৰ নীতি নিয়ম পালন কৰিবলগীয়া হয়। আচলতে এটা লাইব্ৰেৰীৰ পৰা কেনেকৈ কিতাপ আনি পঢ়িব লাগে, কেতিয়া ঘূৰাই দিব লাগে, এই গোটেই নীতি নিয়মখিনি কৰিব লাগে, যাৰ ফলশ্ৰুতিত দুই এজন ছাত্ৰ হয়তো বাদ পৰি যায়, শিক্ষকৰ ওচৰলৈ গৈ কিতাপ খুজিবলগীয়া হয়। কিন্তু মুকলি গ্ৰন্থাগাৰ আমি এইকাৰণে প্ৰতিষ্ঠা কৰিলোঁ যে ইয়াত মুকলিভাৱে কিতাপখিনি থাকিব আৰু মুকলিভাৱে যেতিয়া কিতাপখিনি থাকিব, এই কিতাপখিনি পঢ়োঁতে তেওঁলোকে কোনো পঞ্জীয়ন কৰিব নালাগে। আচলতে তেওঁলোকে নিজে আনি পঢ়িব আৰু আজৰি সময়ত পঢ়িব আচলতে, আৰু পঢ়ি তেওঁলোকে সেই কিতাপখন ইয়াতে থৈ যাব মানে। গতিকে তেওঁলোকে ইয়াত কিতাপ পঢ়িবলৈ খুব উজু পাব বুলি, সহজ পাব বুলি, সহজে কিতাপখন হাতত পাব। আৰু দেখিছোঁ যে যি আমাৰ কৃষকসকলে ব্যৱহাৰ কৰে জাপি লৈ আপোনালোকে এই পঢ়িছে বা আপুনিও জাপি পিন্ধি আছে, ইয়াৰ কি কাৰণটো কি? হয়, আচলতে কেতিয়াবা হয়তো বৰষুণৰ বতৰ আহিব পাৰে, এনেইতো বিৰিখৰ ছাঁত বুলি কৈছোঁ, তেওঁলোকে বিৰিখৰ ছাঁতে পঢ়িব। যদি বৰষুণ হয় তেওঁলোকৰ কাৰণে আমি কেইবাটাও জাপি আনি থৈছোঁ ইতিমধ্যে। গতিকে আজি যিহেতু বতৰটো খুব বেয়া আছিলে, গতিকে আমি আজি তেওঁলোকক পঢ়িবৰ কাৰণে আমি প্ৰত্যেককে একোটা একোটা জাপি দিয়া ব্যৱস্থা কৰিছোঁ, তেওঁলোকে জাপি লৈ আচলতে পঢ়িব পাৰিব। আৰু এটা ইয়াত আপোনালোকে সংযোজন কৰিছে মানৱ গ্ৰন্থাগাৰ ৰূপে সংযোজন, তাত আচলতে মানৱ গ্ৰন্থাগাৰ কি? আচলতে মানৱ গ্ৰন্থাগাৰ এনেকুৱা আছে, আমি মানুহৰ বিষয়ে পঢ়িব লাগে। আচলতে মই দেখিছোঁ যে যিটো কোট আৰু টাই পিন্ধা মানুহ থাকে তাৰ তলত ছবিটোৰ তলত আঁকি দিয়া জেণ্টলমেন বুলি, আৰু সেই জেণ্টলমেনসকলৰে আমি বিভিন্ন ধৰণৰ এইটো কি বুলি কোৱা হ'ব, তেওঁলোকৰ জীৱনীৰ বিষয়ে পঢ়িব পাৰোঁ। আচলতে মহাপুৰুষৰ জীৱনী পঢ়িলে মহাপুৰুষ হ'ব নোৱাৰিলেও সঠিক পথৰ সন্ধান দিব পাৰে। কিন্তু মই দেখিলোঁ গ্ৰামাঞ্চলত এনেকুৱা কিছুমান ব্যক্তি আছে যিসকলৰ পৰা অনুপ্ৰেৰণা পাব পাৰে ছাত্ৰ ছাত্ৰীসকলে, সেই ছাত্ৰ ছাত্ৰীসকলৰ পৰা অনুপ্ৰেৰণা পাই তেওঁলোকে দুপদ দুপে আগবাঢ়ি যাব পাৰে। এনেখিনি কথা চিন্তা চৰ্চা কৰিয়ে আমি মানৱ গ্ৰন্থাগাৰ আমি স্থাপন কৰোঁ। প্ৰতিগৰাকী ব্যক্তিৰ বিষয়ে তাত থাকিব, প্ৰতিগৰাকী ব্যক্তিৰ ভিতৰত আমি প্ৰথম কথাটো, আমি যিহেতু 10 মাহ স্কুল খোলা থাকে, 10 মাহত 10 জনৰ আমি প্ৰতিবেদন প্ৰস্তুত কৰিম, তেওঁলোকে গৱেষণা কৰিব প্ৰতিজন মানুহকে, আৰু সেই গৱেষণা পত্ৰসমূহ আমাৰ বিদ্যালয়ত জমা কৰিব, আৰু বছৰৰ শেষৰ দিনটোত আমি সেইখনো এখন গ্ৰন্থ হিচাপে আমি প্ৰস্তুত কৰিম বুলি আমি কল্পনা কৰিছোঁ। ধন্যবাদ জনালোঁ, এয়া আছিলে নগেন ছাৰ। মই এজন ছাত্ৰ ওচৰলৈ যাব বিচাৰিছোঁ, কেনেকুৱা লাগিছে মুকলি পৰিৱেশত পঢ়ি অধ্যয়ন কৰি, কেনেকুৱা লাগিছে? ভাল লাগিছে, ভাল লাগিছে।
তোমালোকে কেতিয়াৰ পৰা মানে কোন সময়ত পঢ়া ইয়াত? ইয়াত আমি অকণমান সময় পালে পঢ়ো, ৰাতিপুৱা পাঠ পঢ়া, বিৰতি পালে পঢ়া।